আমাৰ এই ক্ষণবোৰ প্ৰাপ্তি নিৰাঞ্চি এণ্ড মা চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আকৌ অলপ বেছি ঠাণ্ডা পৰিছে সেইবাবে ভাবিলোঁ বতাহ আঞ্জাকে বনাওঁ সেইবাবে এইখিনি যোগাৰ কৰিছোঁ এই আঞ্জাত মই অৱশ্যে জলকীয়া বা আদা দিয়া নাই কাৰণ যিহেতুকে আমাৰ কলিজাকো অকণমান খুৱাম বুলি ভাবিছোঁ সেইবাবে আৰু এই আঞ্জাখন মই কিন্তু উইডাউট অইলেই বনাম তেল আমাৰ স্বাস্থ্যৰ বাবে খুবেই বেয়া সেইবাবে মই যিমান পাৰোঁ মোৰ বনোৱাবিলাকত তেল নোহোৱাকৈ বনাবই চেষ্টা কৰোঁ আপোনালোকেও চেষ্টা কৰি চাব পাৰে এনেদৰে খাই কিন্তু বেয়া নালাগে যিহেতুকে মই তেল নিদিয়াকেই বনাম সেইবাবেই মই মিক্সাৰ গ্ৰাইণ্ডাৰত এই গোটেইবিলাক আগতে পেষ্ট বনাই লৈছোঁ মই যেতিয়া আগতেও কাৰোবাক কাৰোবাক কওঁ যে তেল নোহোৱাকেই মই প্ৰায়ে বনাওঁ তেতিয়া ভাবে কিনো বনোৱা তেল নোহোৱাকৈ খাই চাগেতো কেনেকুৱাই লাগে কিন্তু বিশ্বাস কৰক একো বেয়া নালাগে ভালেই লাগে এই ক্ষেত্ৰত কিন্তু মোৰ হাজবেণ্ড অকণমান ওলোটা তথাপিও তেওঁ আজিকালি আগৰ তুলনাত খুব কমেই তেল খোৱা হৈছে পেষ্টখিনি গৰম হোৱাৰ পিছত মই হালধি আৰু জিৰা গুড়ি অকণমান দি দিছোঁ জিৰাখিনিও কিন্তু মই গোটাইয়ে আনিছিলোঁ তাৰপিছত ঘৰতহে ইয়াক মই গুড়ি কৰিছোঁ এনেদৰে আলু দি দিছোঁ তাৰপিছত সোৱাদ অনুসৰি আপোনালোকে যিমানখিনি খাই নিমখ দি দিব উতল অহাৰ পিছত আপোনালোকৰ আঞ্জাখন ৰেডি হৈ যাব আঞ্জাখনত মাছ থাকিলে আপোনালোকে মাছ দিব আমি কিন্তু কণী দিম সেয়া চাওকচোন আজি বতৰ ইমান ঠাণ্ডা গৰম কাপোৰবোৰ ধুই পেলাই থৈছিলোঁহে আকৌ ওলাব লগা হ'ল আমাৰেই ইমান ঠাণ্ডা লাগিছেনে সকলোৰে লাগিছে নাজানো ঠাণ্ডাৰ উৎপাতত আমি একেবাৰে জুইয়ে বোৱাব ধৰিছোঁ আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ